এনেকে দুই তিনটোপাল মান হাতত লৈ লব হাতত লৈ লোৱাৰ পিছত আপোনালোকে ধুনিয়াকে মাসাজ কৰিব লাগিব আৰু ইয়াত বহুত ধৰণৰ অইল ইউজ কৰা আছে যেনে সুইট আলমন্ড কোকোনাট অইল ভালা অইল বাস্তল অইল বহুতে ভাল এটা আপোনালোকে ইউজ কৰিব পাৰে এনেকে এনেকে সবফালে মাসাজ কৰো মাসাজ কৰি 10 মিনিট মান থৈ দিব লাগিব থৈ দিয়া পিছত আপোনালোকে এটো দেখিছেনে এটো ইন্টারনাল আয়ুর্বেদাৰ ফেস ওয়াশ ইয়াত লেমন আৰু হানি আছে আপোনালোকে জানি লেমন আৰু হানি আমাৰ স্কিনৰ কাৰণে কিমান ভাল এটো দি ধৰিব লাগিব আৰু এই স্কিন লাইটনিং অইলটোত হালধি আৰু এলোভেৰা আছে আৰু হালধি আৰু এলোভেৰা আমাৰ স্কিনৰ কাৰণে কিমান ভাল জানে এটা আমাৰ মুখখন ধুই আহোগে এইটো দি আপোনালোকে চাওক ফর্মিং ফেস ওয়াশ আছে চাওক আপোনালোকে এনেকৈ টিপি দিলে ওলাই যায় তেনেকৈ আপোনালোকে গোটেই মুখখনতে মাসাজ কৰাৰ নিচিনা এনেকৈ সবফালে ঘঁহিব মোৰ মুখ ধুই হৈ গ'ল এতিয়া আপোনালোকৰ যদি এই প্ৰডাক্ট এটা দৰকাৰ হৈছে তেনেহ'লে ইয়াৰ লিংক মোৰ ডেছক্ৰিপশ্যনত আছে আপোনালোকে তাৰপৰাও গৈ অৰ্ডাৰ কৰিব পাৰিব নহ'লে এইটো আমাজন ফ্লিপকাৰ্ট এনেকুৱা সকলো এপতে এভেইলেবল আছে আপোনালোকে তাৰপৰাও গৈ অৰ্ডাৰ কৰিব পাৰিব আজি ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হয় আপোনালোকে লাষ্টলৈকে চাই থাকিব হেল্ল' এভৰিৱান আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আজি মই আছোঁ বৰ্তমান নলবাৰী মুকালমুৱা বুলি কয় জেগাকণৰ নাম ইয়াতে গংগা যমুনা বুলি ৰিজৰ্ট এখনত তেওঁলোকে এটা ডাঙৰ ইভেণ্ট পাতিছে মোক ইনভাইট কৰিছে মই আহি পাই গ'লোঁ ঘৰৰ পৰা ষ্টাৰ্ট নাই কৰা ব্লগটো ইয়াত ষ্টাৰ্ট কৰিছোঁ একো আভা বুজিয়ে পোৱা নাই বলক তেওঁলোকেনো ক'ত নিয়ে কি কি হয় চাই লওঁ আহক এইফালে যাব লাগে ন দলংখন চাওক ইয়াৰ এতিয়া মায়ে মই ইয়াত বহি আছোঁ খাবলৈ দিব আছিলে কফি চফি খাই গ'লো তাৰপিছত পুৰা এপাৰ্টমেণ্টটো আপোনালোকক দেখাম বহুত ধুনীয়াকৈ তেওঁলোকে ৰিজৰ্টখন বনাইছে আপোনালোকক দেখাম ধুনীয়াকৈ চাই থাকিম গোটেই ৰিজৰ্টখনৰ গংগা যমুনা ৰিজৰ্টখনৰ এওঁৱে মানে ক'ব গ'লে মালিক আৰু এওঁৱে মোক ইনভাইট দিছিলে খুবেই ধুনীয়া এখন বহুত ভাল লাগিলে আপোনালোকে ইনভাইট দিলে মানে প্ৰগ্ৰামটো এতিয়া 6টামান বজাৰ পৰা ষ্টাৰ্ট হ'ব চাগে মিউজিক প্ৰগ্ৰামটো 6টাৰ পৰা আঠটালৈ আৰু দিনত আমাৰ অলপ হেৰি অনুষ্ঠান হৈ গ'ল মানে ভাগৱত পাঠন সেইপিনে এটা দোৱা দিয়া ভিডিঅ' কৰিলে মুছলিমৰ পৰা মই ভিডিঅ' কৰা আছিলে আৰু সৰু ল'ৰা ছোৱালীৰ অলপ টেলেণ্ট সেনেকৈ গানৰ প্ৰগ্ৰেম এটা আছে চিন্তা কৰা ভাল লাগিলে ভাল লাগিছে ইয়াতে এই গোটেই মাটিখিনি মানে কিমান হ'ব এৰিয়াটোতো বহুত ডাঙৰ লাগিছে আমাৰ এইখিনিতো দেখাত মানে 25 বিঘামান আছে এনে টোটেল মাটি 55 বিঘামান আছে 55 বিঘা বহুত ডাঙৰ এটা এৰিয়া আপোনালোকো আহিব বহুত বেছি ভাল পাব ঠিকে ইয়াত মানে যিবিলাক দলং দলং বনোৱা ষ্টাইলটো বহুত ধুনীয়া চাওক আপোনালোকে দেখা পাইছে একদম আৰু এইফালেতো বহুত ডাঙৰ এৰিয়া আপোনালোককতো কৈছে আৰু এইফালে পূৰা বনাই আছে এইফালে কমপ্লিট হোৱাগৈ নাই কাৰণ এখন নতুন হয় পুৰণি নহয় আজি 1 ইয়াৰ এনিভাৰ্চাৰি পাতিছে যিহেতু চাওক এৰিয়াটো কিমান ধুনীয়া ইয়াত এটা ভাল লগা কথা কি ইয়াত বুটিঙো কৰিব পাৰি এইখন এই ৰিজৰ্টখনৰ ৰেষ্টুৰেণ্ট হয় খাব কৰি মানে যিয়ে খাবলৈ মন যায় ইয়াত খালেই হ'ল ইয়াতেতো ৰাতি থকা টেম্পু আছে ন ৰাতি থকা কেম্পিং কৰি থাকিব পাৰিব আপোনালোকে মানে সব সুবিধা আছে আৰু ইয়াত মানে কটেজো আছে থাকিবও পাৰিব আপোনালোকে ৰাতি আৰু এইফালে এতিয়া সোমাই আহিছোঁ এইফালে চেলফি টেলফি উঠা একদম ফটো চটো উঠা বহুত ধুনীয়া ধুনীয়া সুবিধা আছে আপোনালোক দেখাই আছোঁ চাই থাকক চাওক ইয়াত চাওক হৰ্চ ৰাইডিঙো আছে আপোনালোকে আহিলে হৰ্চ ৰাইডিঙো কৰিব পাৰিব এতিয়া আমি ইয়াতে বহিছোঁ খাই লওঁ কিবাকিবি কেইটামান কাৰণ ঘৰৰ পৰা আহিছোঁ মানে ভাত পানী খাই অহা নাই ৰাতিপুৱাই ওলাই দিব লগা হৈছে কাৰণ আমাৰ ঘৰৰ পৰা ইয়ালৈ বহুত দূৰ নগাঁৱৰ পৰা নলবাৰী নলবাৰী মানে মুকালমুৱা বুলি মুকালমুৱাৰ ভিতৰতো মানে ভিতৰলৈও আৰু সোমাব লাগে তেনেকৈ খাই কৰিলোঁ তাৰপিছত আৰু পূৰা ধুনীয়াকৈ দেখাই আছোঁ ডিম্পু ডাঙৰত আহিব আৰু বহুত আহিব তেনেকৈ মানুহ আপোনালোকক দেখাওঁ চাই থাকক কি হ'বলৈ হ'ল প্ৰগ্ৰাম আৰম্ভ হ'ব আৰু এতিয়া চাওক
Last call, I love you.